হেল্ল' গাইজ, গুড মৰ্ণিং। এয়া ৰাতিপুৱা এতিয়া 7টা বাজিছে আৰু আজি অকণমান সোনকালে উঠিলোঁ মই। আৰু আজি বতৰ খুব বেয়া আৰু ঠাণ্ডাও পেলাই দিলে। ৰাতি বহুত ডাঙৰকৈ বৰষুণ দিছিলে। আৰু মোৰ ব্লগটো মই আজি এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। চাই থাকিবা আজিৰ দিনটো কি কৰোঁ নকৰোঁ। এয়া চাওকচোন, ৰাতি বৰষুণ দিয়াৰ কাৰণে গোটেই আমাৰ চোতালত পানী হৈ গ'ল আৰু এতিয়াও খুব ঠাণ্ডা ঠাণ্ডা বতাহ বলিয়ে আছে। তাকে অকণমান দেখাই দিলোঁ ৰাতিপুৱা। এই ৰাতিপুৱা সকলোকে অকণমান চাহ বনাই দিওঁ। সকলোৱে গা পা ধুলে আৰু সকলোৱে নিজৰ নিজৰ কামত লাগি আছে। আৰু এয়া পূজাৰ কাৰণে বৰপিঠা বনাই আছোঁ আৰু তিলৰ লাড়ু বনোৱা হ'ল বাৰু। পিঠাকেইটাও বনাই লওঁ। যিহেতু বতৰো ঠাণ্ডা আৰু এইফালে মনক ভাত খোৱাবও আছে, 10টা বাজি গ'ল মোৰ। তাকো তাৰো ভাত হৈ গ'ল বাৰু। এইফালে বাহঁতে আৰু বৌয়ে চব্জি কাটি আছে, হৈছে আৰু চব্জি কটা। এয়া আমাৰ বামুণজনো আহি পাই গ'ল, পূজাৰীজন, আৰু তেখেতে গোটেইখিনি কৰি লৈছে। আৰু এইফালে যিহেতু হোম যজ্ঞ কৰিব, সেয়া আমাৰ ভিনদয়ে যোগাৰ কৰি আছে। আৰু এয়া আমাৰ ৰান্ধনি, তেখেতো লাগি গ'ল। আৰু এয়া ঘৰখনৰ মংগলৰ কাৰণে আমি প্ৰতি বছৰে আমাৰ ঘৰত এনেকৈ শিৱ পূজা এভাগ পতা হয়। আৰু এখেতে আমাৰ শিৱ পূজা কৰি দিয়ে। যিকোনো পূজা এখেতে কৰে আমাৰ ইয়াতে আৰু বৰ ভালকৈ কৰে। আৰু আমাৰ বিয়াখনো এখেতে আছিলে কৰি দিয়া। আৰু এখেতৰ যি মন্ত্ৰধ্বনি খুব ভাল লাগে, স্পষ্টকৈ কয়, খুব ভাল লাগে শুনি। এয়া হোম যজ্ঞ কৰি আছে তেখেতে আৰু এতিয়া উৰুলি দিব লাগিব। মই উৰুলি দিব নাজানো, আমাৰ বা এজনী জানো। এইফালে আমাৰ আজি মানুহ আৰু মনে সুবিধাই পাইছে মোবাইল চাবলৈ। দুইটাই মোবাইল চাই আছে আজি। চাহকণ খাই লওক, ইমান লৰালৈকে খালে তাকেতো আমনি লাগে ন। এয়া পূজা শেষ হৈছে আৰু আমি ওম শুদ্ধা নিষ্কলং পৰমংকলং বিশ্বেশ্বৰী বিশ্বমাতা চন্দিকা প্ৰণায়মহম ওম বিদ্যা স্থানং বিদ্যা নিলায়ং দিব্য স্থানং নিবাসিনীম যোগে যুগ মাতং চন্দিকা প্ৰদান শিৱা কমা ধাত্ৰী শ্ৰদ্ধাৰ চাহা নমস্তে। হয় আজি সেউকীসকলৰ বাৰ্ষিক সংকল্পিত মহাগুৰু মহান যজ্ঞৰ শেষান্ত ধুমাদি কৰ্ম শেষান্ত সম পৰিয়ালবৰ্গ শিৱা দেৱতাই ভগৱতী পৰিতুষ্ট হৈ সেউকীসকলৰ মনত যি অভীষ্ট কৰিছে সকলো অভীষ্ট সিদ্ধি কৰাব লাগে, এইখিনি প্ৰাৰ্থনা। আ হৰে ওম আদিত্ৰাদি গহ সৰ্বে নক্ষতানি চৰাচৰম দীৰ্ঘ উপকমন্ত জৈচন জন্ম পত্ৰিকা। আৰু এই সেউকীসকলৰ অশ্বিন বৰ্ষত গহদ কালদ দৈবদ আদিত্ৰাদি নৱগ্ৰহৰ যিখিনি দোষ আছে সকলোখিনি খণ্ডন কৰাই সৌৰভ হয় অগ্নি হয় জলাদি হয় সৰ্প হয় পানীবিঘ্ন ৰক্ষা কৰি মহাগুৰু সদাশিৱ দেৱতা আৰু আই ভগৱতীয়ে সেউকীসকলৰ প্ৰতি পৰিতুষ্ট হয় সেউকীসকলৰ সুজ্ঞান সুস্বাস্থ্য দীৰ্ঘায়ী কৰিব লাগে আৰু কৰ্মক্ষেত্ৰত কৃষি বাণিজ্য বেপাৰ সৰ্বক্ষেত্ৰত পদোন্নতি ঘটায় আৰু শিক্ষাৰ্থী শিক্ষা লাভ কৰি আসন বৈষণ বাক্য বচন যি দোষা দোষ সকলোখিনি খণ্ডন কৰাই সদাশিৱ দেৱতা পৰিতুষ্ট হয় সেউকীসকলৰ চতুৰ্থী এইখিনি প্ৰাৰ্থনা। আ হৰি বাসুদেব জগন্নাথ সন্দর্শন নর্বিভু বোধস্ন নির্ধ্বংস ভ্রমন্ত বিজয়াতে অখন্ড ভক্তি ভগবান অজমরুল বন্যর্ষি তথা বরুণ ভ্রমণ সত্য ধন দায়িত্ব তথা শিব ব্রাহ্মণ সত্যং সাধিক বল পান্তুম তেন জলা বেদে লক্ষ্মী ধৃতি মেধা পুষ্টির শ্রদ্ধার ক্ষমাতে বোধে লজ্জা বা বসন্তে তুষ্টে কান্তিন শর্মা ধর এদ্রাস্তা মাম বে ভেসে সন্ত ধর্ম পত্না সমাগত হেতু সতস্পিতা দেব দানব বা গন্ধর্ব জৈস্য রাজ্য সপস্ন গা এদ্রাস্তা মাম বে ভেসে সন্ত এয়া পূজা আমাৰ শেষেই হ'ল আৰু। আৰু আমি সকলোৱে নিৰ্মালি ল'লোঁ আৰু এতিয়া প্ৰসাদ খাবৰে হ'ল। আমি হৈয়ে গ'ল, এইফালে ভাত হ'বলৈহে আছে। এইফালে আলু বাদাম ভাজি আৰু দালি আৰু কবি আৰু ৰঙালাও ভাজি আৰু আছে। আৰু বাহিৰত বহি থকাসকলক চাহ দিয়া নাই, এয়া এতিয়াহে আহিছে। এখেতক চাহ অকণমান দি লৈছোঁ। আৰু এইফালে আমাৰ মাইনাহঁত এতিয়াহে আহি পাইছে, কাৰণ আমাৰ ভাগিনজনীৰ পৰীক্ষা আছিলে
তাই স্কুলৰ পৰা আহাৰ পিছতে আহিব পাৰিছে আৰু পূজা শেষে হ'ল এতিয়া প্ৰসাদে দিলোঁ আমি আৰু সিহঁতে আহি প্ৰসাদে খাইছে আৰু চাহ অকণমান দি ল'লোঁ আগতে আৰু সিহঁতে বহি আছে এয়া ভাত পানী খাই সকলো ঘৰাঘৰি হ'ল আৰু খাবলৈ সঁচাকৈ ৰান্ধনি আজি বহুত ধুনীয়াকৈ বনাইছিলে আৰু এতিয়া চফাবোৰ ৰুমটোত থৈ দিওঁ সেই ৰুমটোতে যিহেতু পূজা কৰিছিলে আৰু এয়া মন ওপৰতে বহি আছে চফাৰ ওপৰত কিয় তুমি যে এতিয়া আহিছা নহয় এইটো কোৱাচোন বাৰু কি কাৰণে এতিয়া আহিছা নাহিলেও হয় তুমি সি দেৰিকৈ অহাৰ কাৰণে মই তাক গালি দি আছোঁ আৰু সি কিবাকিবি কৈ আছে আৰু তাৰ কথাটো মই মান্তি হোৱা নাই মই মোৰটোকে কৈ আছোঁ আৰু এয়া মানুহ মন আৰু মই আমি বিচনাতে শুই আছোঁ অকণমান আৰু ভাগৰ লাগিলে গোটেই বাচন বৰ্তন ধুই ঘৰ দুৱাৰ আকৌ মচিব লগা হ'ল সেইকাৰণে অকণমান এনেই বিচনাতে ভাগৰি দিছোঁ এয়া চাহ খোৱা বাচন বৰ্তনবোৰ ইয়াতে মই থৈ দিছোঁ এতিয়া আৰু ভাত বনাই আছোঁ এতিয়া মনো পাকঘৰতে বহি আছে সি নহ'লে বৰ আমনি কৰি আছিলে টোপনিও যিহেতু যোৱা নাই এয়া ভাত পানী খাই আজৰি হৈ আহিলোঁ আৰু সন্ধিয়াৰ পৰা মই ভিডিঅ' কৰা নাই বহুত ভাগৰ লাগি আছে আজি আৰু এতিয়াও বাচন বৰ্তন একে ধুই থওঁ তেতিয়া ৰাতিপুৱা অকণমান দেৰিকৈ উঠিম ৰাতিপুৱা উঠিবও মন নাযায় ঠাণ্ডা লাগে যে আৰু মন এয়া খোৱাই নাই সি এতিয়ালৈকে তাৰ ইমানেই টোপনি নগ'ল আৰু এতিয়া ৰাতি 10 বাজি পাৰ হৈ গ'ল সি হেৰি টোপনি নাই তাৰ চকুত টোপনি নাই তাৰ আজিৰ ভিডিঅ' ইমানেই আছিলে আৰু ভিডিঅ' কৰা নহ'ব তো আমি শুই যিহেতু আৰু ভাল লাগিলে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব প্লিজ তেন্তে বাই বাই